ছাত্ৰ ছাত্ৰীসকল এইচএছ ফাৰ্ষ্ট ইয়েৰ ফাইনেল এক্সাম ৰুটিনৰ নতুন নটিচ দেখা গৈছে। তোমালোকৰ কেইটামান বিষয়ৰ পৰীক্ষাৰ তাৰিখ সলনি কৰা হৈছে। ছাত্ৰ ছাত্ৰীসকল ভিডিঅ'টোলৈ আগবঢ়াৰ আগতে যিসকলে আমাৰ চেনেলটো নতুনকৈ চাইছা সেইসকলে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা যাতে আমাৰ নতুন ভিডিঅ'ৰ আপডেট সকলোতকৈ আগতীয়াকৈ পোৱা। গতিকে ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আসাম হায়াৰ ছেকেণ্ডাৰী এডুকেশ্যন কাউন্সিলৰ নতুনকৈ প্ৰকাশ পোৱা নটিচখন হৈছে ইয়াত দিছে It is notified for information of all concerned that due to some unavoidable circumstance the program for the AHSEC first year examination 2022 is partly rescheduled. As per rescheduled program, the examination of English morning shift and Bihu afternoon shift scheduled on May 4 Wednesday will be held on May 30 Monday, and the examination of economic geography music group B morning shift and mathematics afternoon shift scheduled on May 19 Thursday will be held on May 31 Tuesday 2022. The following schedule is given for a better confirmation. ছাত্ৰ ছাত্ৰীসকল এই নটিচখনৰ পৰা গম পোৱা গ'ল যে এইচএছ ফাৰ্ষ্ট ইয়েৰ এক্সামৰ পূৰ্বতে প্ৰকাশ পোৱা প্ৰগ্ৰেমখনৰ মে 4 তাৰিখে হ'বলগীয়া ইংলিছ বিষয়টো মে 30 তাৰিখলৈ পিছুৱাই দিয়া হ'ল আৰু মে 19 তাৰিখে হ'বলগীয়া ইকনমিক জিঅ'গ্ৰাফী মিউজিক গ্ৰুপ বি আৰু মেথমেটিক্সৰ পৰীক্ষা মে 31 তাৰিখলৈ পিছুৱাই দিয়া হ'ল। ছাত্ৰ ছাত্ৰীসকল তোমালোকৰ আগন্তুক হায়াৰ ছেকেণ্ডাৰী ফাৰ্ষ্ট ইয়েৰ এক্সামৰ বাবে আমাৰ চেনেলৰ পৰা সকলো পৰীক্ষাৰ্থীলৈ শুভেচ্ছা থাকিল আৰু শেষত ভিডিঅ'টো চোৱাৰ বাবে সকলোলৈকে ধন্যবাদ জনালোঁ।